মোঠা গৰতে জন্ম দিব লাগিব পোৱালি মোঠা গৰতে জন্ম দিব লাগিব পোৱালি এইখন অসমত মতা গৰেও পোৱালি দিয়ে মোঠা গৰতে জন্ম দিব লাগিব পোৱালি বনমন্ত্ৰীয়ে উদঙালে গৰপিয়লৰ নামত হোৱা প্ৰহসন ৰকিবুল হুসেইনৰ দিনত গৰবৃদ্ধিৰ অস্বাভাৱিক তথ্য নিউজ 18 এ পূৰ্বেই ফাদিল কৰিছিল গৰগণনাত হোৱা বিসংগতিৰ তথ্য কাজিৰঙাৰ গৰপিয়লৰ তথ্য প্ৰকাশৰ দিনাই নিউজ 18 এ তথ্য সহকাৰে দেখুৱাইছিল গৰ হত্যাৰ নামত চলা প্ৰহসন নিউজ 18 ৰ বাতৰি সত্য প্ৰমাণিত কৰিলে বনমন্ত্ৰী প্ৰমিলা ৰাণী ব্ৰহ্মই ৰকিবুলৰ দিনত ওৰাঙত 3 বছৰতে বাঢ়িল 36টা গৰ ওৰাঙৰ পিয়লত 2006 চনত গৰৰ সংখ্যা আছিল 68টা 2009 চনত গৰৰ সংখ্যা হ্ৰাস পালে 64টালৈ 2012 চনত গৰৰ সংখ্যাই চুলেগৈ শতকৰ ঘৰ 3 বছৰত কেনেদৰে বৃদ্ধি হ'ল 36টা গৰৰ এই তথ্যত আশ্চৰ্য প্ৰকাশ কৰি মন্ত্ৰী প্ৰমিলা ৰাণী ব্ৰহ্মই ক'লে মতা গৰেও পোৱালি দিব লাগিব বা পোৱালিয়েও দিব লাগিব পোৱালি যদি মানে 64ৰ পৰা 100 হ'ব লাগে তো মতা গৰতেও জন্ম দিব লাগিব পোৱালি মতা গৰতেও জন্ম দিব লাগিব পোৱালি মই কৈছোঁ 64ৰ পৰা 100 হৈ গ'ল হঠাৎ পোৱালিও জন্ম দিব লাগিব পোৱালি তেতিয়াহে 100 হ'ব সেইকাৰণে এইবাৰ আমি 101 মাত্ৰ পালোঁ সেইকাৰণে মই আপোনালোকক কৈছোঁ যে 64ৰ পৰা কেনেকৈ একেবাৰে 3টা বছৰত 100টা কেনেকৈ হ'ল অসমত গৰৰ পৰিসংখ্যা অনুসৰি মতা আৰু মাইকী গৰৰ অনুপাত প্ৰায় সমান গৰৰ পোৱালি জন্মৰ বাবে লাগে 15ৰ পৰা 16 মাহ সেই অনুসৰি 64টা গৰৰ 33টা মাইকী গড় বুলি ধৰিলেও কোনো কাৰণতে 3 বছৰত বৃদ্ধি নাপায় 36টা গড় পৰিসংখ্যাই স্পষ্টভাৱে উদঙাই দিছে বনমন্ত্ৰী ৰকিবুল হুছেইনৰ দিনত গৰপিয়লৰ নামত হোৱা ভেকু ভাওনা কেৱল ওৰাঙতে নহয় কাজিৰঙাত গৰপিয়লতো দিয়া হৈছে ভুৱা তথ্য 2015 চনৰ পিয়ল অনুসৰি কাজিৰঙাৰ গড়ৰ সংখ্যা 2401টা 2018ৰ পিয়ল মতে 2015ৰ পিয়লৰ পিছত জন্ম হোৱা গড় পোৱালিৰ সংখ্যা 385টা সেই অনুসৰি এইবাৰ গড় সংখ্যা হ'ব লাগে 2786টা 2786টাৰ পৰা বিয়োগ হ'ব বানপানী চোৰাং চিকাৰীয়ে হত্যা কৰা আৰু স্বাভাৱিকভাৱে মৃত্যু হোৱা গড়ৰ সংখ্যা 2018 চনৰ পিয়লত কাজিৰঙাৰ গড়ৰ সংখ্যা 2413টা বৃদ্ধি পাইছে মাত্ৰ 12টা গড় বানপানী চোৰাং চিকাৰীয়ে হত্যা কৰা আৰু স্বাভাৱিক মৃত্যু হোৱা গড়ৰ সংখ্যা 86টা বুলি ধৰিলেও 385টা পোৱালিসহ কাজিৰঙাত গড় 300ৰো অধিক বৃদ্ধি পাব লাগিছিল কিন্তু ক'ত গ'ল কাজিৰঙাৰ 300টাধিক গড় 2015 চন বা তাৰ পূৰ্বৰে পৰা কাজিৰঙাত গড় পিয়লৰ ক্ষেত্ৰত বনমন্ত্ৰী ৰকিবুলে দি আহিছিল ভুৱা তথ্য বনমন্ত্ৰী প্ৰমিলা ৰাণী ব্ৰহ্ম আপুনি ওৰাঙৰ তথ্য দিলে ঠিকেই কিন্তু নিউজ 18 এ পূৰ্বৰে পৰা দি অহা এই অংকটো আকৌ এবাৰ চকু ফুৰাই চাওক বিচাৰি উলিয়াওক খেলি মেলি ক'ত নহ'লে অসম গৌৰৱ গড়ৰ ভুৱা তথ্য দিয়াৰ অপৰাধত আপোনাকো দোষী সাব্যস্ত কৰিব ইতিহাসে News Desk Report, News 18, Assam, North East.